মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এবাৰ অভিনন্দন এতিয়া আমি কৰিম কি ক্লাছ টেনৰ এক্সাৰচাইজ থ্ৰী পইণ্ট ওৱান য'ত আমি কৰিম দুই নম্বৰৰ অংকটো দুই নম্বৰ অংকত আমাক কি কৈছে দুই নম্বৰ অংকত আমাক যিখিনি তথ্য দিছে সেই তথ্য ব্যৱহাৰ কৰি হয়নে আমাক বীজিয়াভাৱে লগতে জেমেটিকভাৱে কি কৰিবলৈ কৈছে প্ৰদৰ্শন কৰিবলৈ কৈছে দুই নম্বৰ প্ৰশ্নত আমাক কৈছে হয়নে তিনিখন বেট আৰু ছটা বলৰ দাম কিমান বুলি কৈছে ঊনচল্লিছশ টকা আকৌ আন এটা কণ্ডিশ্যন দিছে কি এখন বেট আৰু তিনিটা বলৰ দাম কিমান বুলি কৈছে তেৰশ টকা এই গোটেই কথাখিনিক হয়নে আমাক বিজয়ভাৱে প্ৰদৰ্শন কৰি লেখ অংকন কৰিবলৈ কৈছে আমি কি কৰিম প্ৰতিখন বেটৰ দাম এক টকা আৰু প্ৰতিটো বলৰ দাম ৱাই টকা বুলি ধৰি লওঁ ঠিক আছে তিনিখন বেট আৰু ছটা বলৰ দাম কিমান ঊনচল্লিছশ টকা হয়নে তিনিৰ লগত মই এক্স পূৰণ কৰিম ছয়ৰ লগত মই ৱাই পূৰণ কৰিম লগতে ইকুৱেলটো লিখিম কি ঊনচল্লিছশ টকা এতিয়া তোমালোকে মন কৰা দুই চাইডতে কি কমন আছে তিনি কমন আছে তিনিটো কমন লৈ লওঁ এক্স প্লাছ টু ৱাই হয়নে থ্ৰী নাইন ডাবল জিৰ' এতিয়া চোৱা এই তিনিটো সিফালে গ'লে কি হ'ব শৰণ হ'ব তিনিটা কি কৰিম ঊনচল্লিছশক শৰণ কৰি দিম তিনিটাৰে কোন চলে তেৰ বাৰ গ'ল হয়নে দুটা জিৰ' থকাৰ কাৰণে দুটা জিৰ' আহি গ'ল ঠিক আছে ইয়াকে আমি আকৌ লিখিম কি টু ৱাই ঠিক আছে ইয়াক আমি ক'ম এক নম্বৰ সমীকৰণ দ্বিতীয় চৰ্তমতে কি কৈছিল এখন বেট আৰু তিনিটা বলৰ দাম তেৰশ টকা ইকুৱেল কিমান হয় তেৰশ এক্স ইকুৱেল টু তেৰশ মাইনাছ ঠিক ভাই ইয়াক মই দুই নম্বৰ সমীকৰণ বুলি নামকৰণ কৰি দিলোঁ ঠিক আছে এতিয়া আমি কি কৰিম এক নম্বৰ আৰু দুই নম্বৰ সমীকৰণৰ পৰা কি কৰিম দুটা দুটাকৈ বিন্দু ওলাই দিম যদি মই ৱায়াৰ ঠাইত হয়নে পাঁচশ দিওঁ এতিয়া চোৱা পাঁচশ দিলোঁ পাঁচশ দিওঁতে কি হ'ব পাঁচ দুগুণ দহ মানে এক হেজাৰ হৈ গ'ল তেৰশৰ পৰা এক হেজাৰ যোৱা মানে কি তিনিশ ৱায়াৰ ভেলু যদি মই হয়নে ছশ দিওঁ ছয় দুগুণ বাৰ তেৰশৰ পৰা বাৰশ গ'লে কিমান থাকিল এশ থাকিল ৱাই ঠাইত যদি মই হয়নে চাৰিশ দি দিওঁ চাৰিশ দিলে কিমান হ'ব চাৰি গুণ বাৰ হয়নে তেৰশৰ পৰা বাৰশ গ'লে কিমান এশ ৱাই ঠাইত যদি মই তিনিশ দি দিওঁ কিমান হ'ব তিনি তিনি গুণ ন তাৰমানে নশ হৈ গ'ল তেৰশৰ পৰা নশ গ'লে কিমান চাৰিশ আমি কি কৰিম এক নম্বৰ সমীকৰণৰ পৰা যিবিলাক স্থানাংক পালোঁ সেইবিলাকক ক্ৰমে এ বি বুলি ক'ম আৰু দুই নম্বৰ সমীকৰণৰ পৰা যিবিলাক স্থানাংক পালোঁ সেইবিলাকক আমি কি বুলি ক'ম চি আৰু ডি বুলি নামাকৰণ কৰি দিম এতিয়া আমি কি কৰিম এই বিন্দুবিলাকৰ স্থানাংকবিলাক লৈ হয়নে লেখ অংকন কৰি তাত এইবিলাক বিন্দু বহুৱাই দিম ঠিক আছে এতিয়া আমি কি কৰিলোঁ এইটো লেখত হয়নে প্ৰতিটো সৰু বৰ্গক হয়নে এশ একক বুলি ধৰি ললোঁ ঠিক আছে এতিয়া চোৱা মানে এই স্থানাংকবিলাক কি আছে তিনিশ আৰু পাঁচশ তাৰমানে এক্সৰ দিশত তিনিশ এক দুই তিনি এইটো তিনিশ হৈ গ'ল ৱাৰ দিশত পাঁচশ এক দুই তিনি চাৰি পাঁচ আৰু ইয়াত চিধাকৈ ইফালে আহি যোৱা ইয়াত চিধাকৈ ওপৰত গৈ তাৰমানে বিন্দুৰ স্থ্তান্কটো আমি বহুৱাই দিম বিভিন্ন ইষ্টানাংক কি আছে হাণ্ড্ৰেড আৰু ছিক্স হাণ্ড্ৰেড হাণ্ড্ৰেড বুলি ক'লে এইটো হ'ল এশ ছ ছশ বুলি ক'লে ইয়াৰ পৰা চিধাকৈ ওপৰলৈ ছয়ঘৰ যাম এক দুই তিনি চাৰি এক দুই তিনি চাৰি পাঁচ ছয় হয়নে ইয়াত চিধাকৈ ইয়াত বহুৱাই দিলোঁ এতিয়া আমি কি কৰিম স্কেলাৰ সহায়তে এই দুটা সংযোগ কৰি দিম ঠিক আছে আকৌ চোৱা শ্ৰীবিন্দুৰ ইষ্টানাংক কি আছে হাণ্ড্ৰেড আৰু ফ'ৰ হাণ্ড্ৰেড এক্সৰ দিশত এশ গ'লোঁ ৱাই দেশত চাৰিশ এক দুই তিনি চাৰি ঠিক ইয়াৰ চিধাকৈ আৰু ইফালে চিধাকৈ আহি আমি বহুৱাই দিম বিন্দুটো তাৰপিছত ডি বিন্দু স্থানাংক কিমান চাৰিশ আৰু তিনিশ এক দুই তিনি চাৰি তিনিশ ওপৰলৈ যোৱা তিনিশ এক দুই তিনি ইয়াৰ চিধাকৈ আৰু ইয়াৰ চিধাকৈ আহি যোৱা এতিয়া আমি কি কৰিম স্কেলৰ ভাত চি আৰ সংযোগ কৰি দিম ঠিক আছে ইয়াত ওপৰৰ সৰল ৰেখাডালে তাৰমানে এক্স ইকুৱেল টু থাৰ্টিন হাণ্ড্ৰেড মাইনাছ টু ৱাই সমীকৰণত বুজাইছে আৰু তলৰ যিটো সৰল ৰেখাডাল হয়নে তলৰ সৰল ৰেখাডালে কি বুজাইছে এক্স ইকুৱেল থাৰ্টিন হাণ্ড্ৰেড মাইনাছ থ্ৰী ৱাই সমীকৰণক বুজাইছে ঠিক আছে এই সৰল ৰেখাক যদি আমি আৰু দূৰলৈ টানি থাকোঁ হয়নে কোনোবা এটা বিন্দুত গৈ সিহঁতে নিশ্চয় কটাকটি কৰিব তোমালোকে যদি গ্ৰাফ পেপাৰত আঁকা তেনেহ'লে তোমালোকৰ গ্ৰাফ পেপাৰত কোনোবা এটা বিন্দুত গৈ সেইটো কাটিব ঠিক আছে সেইটো তোমালোকে নিজাববীয়াকৈ গ্ৰাফ পেপাৰত আঁকি ল'বা হ'ব গুড গতিকে কি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিব নালাগে ঠিক আছে থেংক ইউ